খবৰ আপোনালোকৰ আৰু বহুত দিনৰ মূৰত আকৌ ব্লগ কৰিছোঁ কাৰণ এইকেইদিন আকৌ ফ্ৰী টাইম পাইছোঁ শ্বুটিং শেষ হ'ল আমাৰ যিখন আমি ফিচাৰ ফিল্ম এবাৰ কৰি আছোঁ অৰুণ হাজৰিকা সকলোৱে গমে পায় আৰু যে এইবিলাক নকওঁ আৰু এতিয়া পোষ্ট প্ৰডাকশ্যনৰ কাম বাকী আছে আৰু গানটোৰ কাম চলি আছে মিক্সটো পঠালে আমি আকৌ গানৰ শ্বুটিং আৰম্ভ কৰিম গতিকে এইকেইদিন অলপমান ফ্ৰী টাইম পাইছোঁ 3-4 দিনমান চ' আজি ভাবিলোঁ হাতত টেটু এটা কৰাই লৈ ইয়াত মোৰ ভাইটি এটাই খুব ধুনীয়া টেটু বনাইহি আৰু তাৰ ওচৰতে যাম সিও বহুদিনৰ পৰা কৈ আছিলে বোলে তই এটা বনা মই কৈছোঁ দেচোন হাতখন অলপ ডাঙৰ হওক ক্ষীণমিন মানুহ তথাপিও কালি তাক লগ পাইছিলোঁ মই ৰাতি আমাৰ ইয়াতে কাতি বিহু পাতে তাত লগ পাইছিলোঁ পাই কিবা কথা পাতি থাকোঁতে ঘপকৈ কালি এটা বনাওঁ দে টেটু বুলি ক'লোঁ সি ক'লে দে কাইলৈ যাবি বুলি ক'লে চ' এতিয়া যাব ওলাইছোঁ লগত মোৰ বন্ধু এজন যাব আগৰ ব্লগত আপোনালোকে দেখিছে মৃণাল চ' যাওঁ আজি টেটু বনাব ইয়াৰ ভাইটিটোৰ ঘৰ এইখিনিতে আমি আহি ৰখি আছোঁ এইটো মৃণাল আহিল তেতিয়া গাড়ীত উঠাখিনি আৰু নল'লোঁ আৰু সি আহি আছে তাৰ ঘৰটো মই ডাইৰেক্ট চিনি নাপাওঁ এইখিনিত বুলি কৈছে তাকে ৰখি আছোঁ সি অহাৰ পিছত আজি টেটু হৈ যাব এইটো মোৰ ভাইটিটো আমি মাৰ্লে বুলি মাতোঁ ইয়াৰ নামটো এনেই যুৱৰাজ ইয়াৰ গোটেই টেটুৱে গোটেই দেহাটোত আৰু মই বনাম আজি এইটো চাৰ্লি চেপলিন লগত টেক্সট এটা থাকিব খালি খুব ধুনীয়া এটা লাইন তেওঁৰ পৰা তেওঁৰ কোড এটা আই এম এ চিটিজেন অফ দ্য ৱৰ্ল্ড এই দুটা ই আজি বনাই দিব কিমান দিন লাগে ক্লিয়াৰতে 2 ঘণ্টা নহয় এনেই 15 দিন 10-15 দিনৰ ভিতৰত পালি গৈছে পালেও আমাৰ একো নাই অলপমান আৰু চাই থাকক আপোনালোকে কেনেকৈ টেটু চেটু বনায় Aku 5 minit duka kita, kita mau resi duka mana baik, kamu kita mau kan? Malas harus naik sekali. Nah, isi duk napa be? Mau kemana ini? Kalau kiri jaga lagi gitu, Pak. Aku mana duka be? অলমোষ্ট হৈ গ'ল আৰু চেপলিন বনাইছিলোঁ এইফালৰটো ৰাইট চাইডৰটো ই বনাইছে আমি মাৰ্লে বুলি মাতোঁ যুৱৰাজ বৰ ধুনীয়া নিখুঁত হৈছে কিন্তু বস্তুটো আৰু খালি তলত চেপলিনৰ কোডছ এটা লিখিব আছে সেইখিনি হ'লে হৈ যাব আৰু
ফাইনেলি হৈ গ'ল ফাইনেলি মোৰ টেটুটো হৈ গ'ল ই মাৰ্লে কৰি দিলে মাৰ্লে ইয়াৰ টেটু ষ্টুডিঅ'টোৰ নাম মাৰ্লে টেটুছ ন আৰু এইটো টেটু বনালে আৰু এইখনৰ পৰা চেপলিন চাৰ্লি চেপলিনৰ এটা বিখ্যাত লাইন আই এম এ চিটিজেন অফ দ্য ৱৰ্ল্ড মই পৃথিৱীৰ বাসিন্দা এইটো বহুত ডাঙৰ কথা এটা আৰু সেই বস্তুটো মোৰ বিৰাট প্ৰিয় সেই বাক্যটো আৰু সেইটো টেটু কৰাই ল'লোঁ আৰু এইটো খুব ধুনীয়াকৈ আপোনালোকে নিজে চাওক এই ফটোখন আৰু এইটো ইমান ধুনীয়াকৈ কেমেৰাটো ওচৰত লৈ থাকে ইমান ধুনীয়াকৈ ই কৰিলে এইটো গতিকে ইয়াৰ কাম এনেও ভাল মোক চবে ক'লে এইদিনা এই টেটু বনাই বোলে তাৰপিছত ইয়াৰ লগত মই কথা পাতি আছিলোঁ ইও ক'লে যে এটা টেটু কৰি ল'ম কৰিম দে হাতখন অলপ ডাঙৰ হৈ লওক এনে ক্ষীণ মানুহ কিন্তু এতিয়া কালি ইয়াক লগ পালোঁ ৰাতি তাৰপিছত মই ঘপকৈ ভাবিলোঁ এনে কৰিয়ে লওঁ এটা তাৰপিছত ইয়াক ক'লোঁ যে কাইলৈ যাম কাইলৈ টেটুটো কৰিম তাৰপিছত কালি ইয়াক মই চেপলিনৰ সেইটো দেখুৱালোঁ তাৰপিছত আজি টেটুটো কৰিলোঁ আৰু আপোনালোকে যদি টেটু বনাব বিচাৰে স্ক্ৰীণতো এটা নাম্বাৰ পাইছে আৰু ডিছক্ৰিপশ্যনতো থাকিব আৰু ইয়াৰ পেজৰ লিংকবোৰ আছে ফেচবুকৰ ডিছক্ৰিপশ্যনত তাত গৈ ইয়াক কণ্টেক্ট কৰক খুব ধুনীয়া টেটু কৰে আৰু নিজে এইবোৰ ইয়াত গোটেই টেটু এইটো বোলে 9 ঘণ্টা লগাইছে এইটো মই আজি এইখিনি কিমান সময় 4 ঘণ্টামান হ'ল না 5 ঘণ্টামান লাগিল কাৰণ এইটো ছেটিং বহুত আছিলে সেইকাৰণে কিন্তু একদম নিখুঁত হৈছে বস্তুটো সেইকাৰণে মোৰ ভাল লাগিছে গতিকে এনি কাইণ্ড অফ টেটু চলিউশ্যনৰ কাৰণে যিকোনো টেটু বনাবৰ কাৰণে ইয়াক কণ্টেক্ট কৰক ই পঢ়িছে ইয়াৰ বিষয়ে এনেই যেনি তেনি বনোৱা নহয় গতিকে ভাল টেটু যদি বনাব বিচাৰিছে ইয়াক কণ্টেক্ট কৰক নাম্বাৰবোৰ দিয়া আছে আপোনালোকে নিজেই চাওকচোন কি এজ ইট ইজ বনাইছে একদম হুবহু ফটোখনৰ সৈতে মোৰ হাতখনত থকা টেটুটো আৰু যদি আপোনালোকেও বিচাৰিছে এনেকুৱা টেটু এতিয়াই কণ্টেক্ট কৰক স্ক্ৰীণত দিয়া এই 9365694423 নাম্বাৰটোত আৰু যদি মোক ইনষ্টাগ্ৰামত পোৱা নাই বা আপোনালোকে ফ'ল' কৰা নাই ফ'ল' এটা কৰি দিব পাৰে মোৰ ইউজাৰ নেমটো হ'ল @Zeemi1326 যিটো স্ক্ৰীণতো দিয়া আছে এতিয়া গৈ থাকোঁ আৰু বহুত দেৰি হ'ল আৰু ইউটিউবত থকা কথা পোৱাই নাই গতিকে যাওঁ আৰু ঘৰত